পদ্মশ্রী যাদব পায়েং তেখেত কেনেকৈ থাকে কেনেকৈ সকলে পাগল বুলিবলৈ আৰম্ভ কৰা মূলাই পদ্মশ্রী যাদব পায়েং হলগৈ তেখেতে পৰিবেশ সম্পৰ্কে কি ভাবে এনেবোৰ ভাব মনত লৈ তেওঁ লগত মত বিনিময় কৰাৰ উদ্দেশ্যে ইউনিটি উইথ দ্য ব্লাড ডোনার্স এটা স্বেচ্ছাসেৱী সংস্থা সংস্থাটোৰ কেইজনমান সদস্যই মঙলৈৰ পৰা যোৱা 2 অক্টোবৰত গৈ তেখেতৰ সাক্ষাৎ লাভ কৰিছিল আৰু তেখেতৰ সৈতে হোৱা তত্ত্বগধুৰ বাৰ্তালাপৰ অকণমান আপোনালোকলৈ আগবঢ়ালোঁ ভিডিঅ'টো চাই থাকিব কিন্তু তাৰ আগতে যদি আপুনি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত ওলোৱা বেল আইকনটোলৈ গৈ অল নটিফিকেশ্যন অন কৰি থৈ দিয়ক কি ঠিক আপোনাৰ ভাল লগা ভিডিঅ' আহি যাব পাৰে ইয়াতে পৃথিৱীলৈ ভাবুকি আহি গৈছে হয় হয় আজি ধৰক লকডাউনৰ যিটো এতিয়া কোনোবাই কি বুজিছে বুজি নাপাওঁ লকডাউনৰ সময়ত প্ৰকৃতিয়ে সকাহ পালে প্ৰকৃতিয়ে সকাহ পাই আকৌ আগৰ পৃথিৱী ঘূৰাই পাইছে কাজিৰঙাৰ পাত সলনি হৈছিলে চব সলনি হৈও ধাৰাসাৰ বৰষুণৰ পৰিমাণ বেছি হৈ গ'ল হয় মানে প্ৰদূষণটো নাই ধাৰাসাৰ গছে আয়ত্ত কৰিছে তাত কোনটো ধোঁৱা হোৱা খাবলৈ পোৱা নাই আৰু সৰলভাৱে বতাহ বৰষুণে ৰৈ দিছে তাৰ বিকল্প হৈছে কি এতিয়া অসম বা উত্তৰ পূৰ্বাঞ্চলৰ মাটিবিলাক হ'ব হোৱাটোতো বেছি হৈ গৈছে গছ গছনিটো বেছি হ'ব হয়তো এনেকুৱাও নহয় কি গছ গছনি থাকিলে যে বৰষুণ দিব এইটো কথাও নহয় ক্লাইমেট চেঞ্জত এইটো হ'ব নোৱাৰিব এতিয়া এণ্টাৰ্টিকা যেতিয়া বৰফ পৰিব আৰম্ভ হৈ গ'ল আৰু হোমেৰ যেতিয়া বৰফ পৰিব হিমালয়ত যেতিয়া বৰফ পৰিব আৰম্ভ হৈ গ'ল তেতিয়া সেইবোৰ যেতিয়া শেষ হৈ যাব সাগৰ কাষত থকা দেশবোৰ ডুবি যাব ভাৰতৰে বিভিন্ন এতিয়া বম্বে উৰিষ্যা তামিলনাডু কলিকতা এইবোৰতো ডুবি যাব তাৰ মানুহবোৰ লৈ যাব আৰু উত্তৰ পূৰ্বাঞ্চলটো আজি ছমাহ আগত এখন বৈঠক হৈছিল টিচিৰপটলিত তামিলনাডুত তাত বিজ্ঞানীসকলে উত্তৰ পূৰ্বাঞ্চল মৰুভূমিত পৰিণত হ'ব 1 বছৰৰ ভিতৰত হৈ যাব উত্তৰ পূৰ্বাঞ্চল মৰুভূমি পানী পানী বুলি আমি চিঞৰিব লাগিব সেইটো কণ্ডিশ্যনটো গুচি আছে হাতী ভৰিত গছকীয়া হ'লে ব্ৰিটিছে তাত ডিগব এলিফেণ্টটো বনালে ভাৰতত প্ৰথম বনাই এতিয়া হাতীয়ে যে খাই জীয়াই থাকে বা তেওঁলোকৰ ঘৰটোতে অধিগ্ৰহণ কৰিলোঁ তাহাঁত কলৈ যাব কলৈ যাব তেওঁলোকৰেতো আছিলে সিমানাটো তেওঁলোকৰে আছিলে ঘৰ দুৱাৰবোৰ কোনে অধিগ্ৰহণ কৰিব আমাৰ পেট পূজা পালন কৰে সিহঁতে দিনে 3 কুইণ্টেল ঘাঁহ 90 লিটাৰ পানী খায় তাহাঁতকতো আমি একো ব্যৱস্থা কৰিম যাৰ বাবে আজি হাতী আৰু মানুহৰ সংঘাত মানুহ নাখালে ক'ত থাকিব জীয়াই থকাৰ অধিকাৰটো চবৰে আছে সেইদৰে নুমলীগড় অইল ৰিফাইনটোত কেনেকুৱা কণ্ডিশ্যন এতিয়াতো হাতী থকা ঠাই গতিকে তেনেকুৱাবিলাক উদ্যোগ কৰি আমাৰ এই অৱস্থা হৈছে অসমৰ দুৰৱস্থা এতিয়া ৰিচেণ্টলি আগত ডিং পাটকাইৰ বিষয়ে সেইটো প্ৰতিবাদ কৰিবলগা হৈছে ডিং পাটকাই এনেকুৱা এখন হাবি উত্তৰ পূৰ্বাঞ্চলৰ এইটো আমি ৰাণীয়ে নাম দিছোঁ ৰেইন বৰষুণ সদায় দি থাকে তাত বৰষুণ আৰু ভাৰতবৰ্ষত দুবিধ চৰাই নোপোৱা তাত পায় তেনেকুৱা এখন হাবিত আকৌ খনন কাৰ্য কৰি তাতে বিলুপ্ত কৰাবলৈ অধিকাৰটো কাৰো নাই পৃথিৱীৰ আৰু কেইবাবিধ প্ৰজাতিৰ পখিলা আমাৰ ডিং পাটকাই আছে আৰু ইমান ধুনীয়া এখন কৰি আকৌ এইটোনো কেলৈ অৰ্ডাৰ দিব তেতিয়া আৰু পৰিৱেশ মন্ত্ৰী আমাৰ বনমন্ত্ৰী চিফ মিনিষ্টাৰক ক'লো এইটো কেতিয়াও গ্ৰহণযোগ্য নহয় এইটো কৰিব নোৱাৰিব বহুখিনি এছিয়া মহাদেশৰ এন জি অ'সকল গোট খালে আমি বহুত প্ৰতিবাদ ইয়াৰ পৰা কি হ'ব পাৰে এতিয়া তেওঁ বাহিৰত যিবোৰ খনন কাৰ্য কৰিছে তাত দেখা পোৱা গৈছে 70 ফুট দলৈকে কয়লা যেতিয়া সোমাই গৈছে পানীৰ লেভেলটো তললৈ বহি গৈছে পানীটো কমি গৈছে তাৰপৰা সেইখনৰ অভয়াৰণ্য কি হ'ব পাৰে হ'লেও তেওঁলোকৰ অভয়াৰণ্য ডিক্লেয়াৰ দিলেতো সেইটো চাব লাগিব যে কি কণ্ডিশ্যনত কি হ'ব পাৰে আৰু আমাৰ বিজ্ঞানীসকলে সেইখিনি কৰাৰ পাছত কি হ'ব পিছত সেই কথাটো চিন্তা কৰি নাচায় দখল কৰি তাত বৃহৎ উদ্যোগ কৰিব নালাগে আৰু আগত যি কৰিলে কৰিলে আৰু এতিয়া আৰু সিমানতে সীমাবদ্ধ থাকক আৰু ভাৰতৰ যিবোৰ শিক্ষানীতি আছে শিক্ষামূলক বিভাগটো কি হয় তেওঁলোকক চৰকাৰে পৰিবহণ কৰিবলৈ পইচা দিয়ে সেই পইচাবিলাক নিজৰ ডিষ্ট্ৰিক্টত থকা ফৰেষ্ট এৰিয়াত তেওঁলোকে প্ৰতিটো স্কুল কলেজ ইউনিভাৰ্চিটিয়ে 12 জোপকৈ গছ ৰোপ আৰু এইটো প্ৰতিপাল কৰি ডাঙৰ কৰোঁ আৰু সুৰক্ষিত হ'ব আৰু সেইবোৰ গছ কোনো দুষ্কৃতিকাৰীয়ে নাকাটে কিয়নো মই জানো ভাৰতীয় ছাত্ৰ ছাত্ৰীবিলাক বন্দুকৰ গুৰিতকৈ চোকা সেইকাৰণে সেই কামটো কৰিবলৈ কৈছোঁ আৰু দুখন আইন পাছ কৰিবলৈ কৈছোঁ সেই আইন দুখন হ'ল উত্তৰ পূৰ্বাঞ্চলটো
পঞ্চাশ বছর বেগ আছে। ইয়ার মূলতে হল মার্চ মাহত বাজেট হয়, এপ্রিলের পর বানপানী হয়, পয়সাটা ঘুরি যাওতে যাওতে ভারতের অন্যান্য রাজ্যতক পঞ্চাশ বছর বেগ আছে। সেইদিনা সি এম আহতে সভাতে কৈছে, আপনি জানেনে যে আপনি গুয়াহাটির দিল্লি যায়, দিল্লির গুয়াহাটি আহে নিজের কাম, কিন্তু আপনি ভারতের বিভিন্ন গাঁয়ে ভূয়ে চুকে কোনে প্রতি রাজ্য যাওয়া নাই, মানে গে আই যে উপলব্ধি পাইছো, প্র্যাকটিক্যাল নলেজ পাইছো, সেই আপনার উত্তর পূর্বাঞ্চলের মুখ্যমন্ত্রী সকল, এমপি সকল, এমএলএ সকল গোট খায় উত্তর পূর্বাঞ্চলের বাজেটটা অক্টোবর নভেম্বর করব, তেতিয়া ডিসেম্বরের কাম করব, উত্তর পূর্ব ডেভেলপ নলে অন্যথায় এশ দুশ বছর বেগ হয়ে গিয়ে থাকবে আর বাকি রাজ্য বহু ডেভেলপ হয়ে গেল। সেই কথাবিল মনে রাখ, আসলে গুরুত্বপূর্ণ কথা যে মার্চ এপ্রিলত হয় আর তারপর আমার বানপানী আরম্ভ হয়, কাম তো করব নয়, কাম তো করব, পয়সা তো ঘুরে যাব, কিন্তু ভারতের পরিকল্পনা আয়োগের যে নীতি নিয়ম সেলকর প্র্যাকটিক্যাল নলেজ নাই, থিওরিক্যাল আছে প্র্যাকটিক্যাল নয়, এই করার পিছত কি হব সেই কথাটা চিন্তা করব নয়, অর্থকরি শিক্ষা যে অর্থকরি শিক্ষা সেইটা আগত আসলে, আগত আসিল শিক্ষা ব্যবস্থাটো পিতা ধর্ম পিতা স্বর্গ পিতাহি পরম, এতিয়া শিক্ষা ব্যবস্থা টকা ধর্ম টকা স্বর্গ টকাহি পরম কত মিলি, টকা পয়সার বিনিময়ত এতিয়া কি গৈছে, দেশ জাতি সব গৈছে, বিলুপ্ত হয়ে গৈছে। এতিয়া আপনি চিন্তা করক যে এনেকাবিলাক লড়া ছোৱালী আছে যে সিহঁতৰ অর্থকরি শিক্ষার কারণে মাক বাপেকক চিনি নাপায়, কারণ ভারতের বিভিন্ন বৃদ্ধ আশ্রমবিলাকত দেখিছো সভ্রান্ত পরিয়ালের মাক বাপেকবিলাকে আছে কিন্তু গাঁৱৰ মাক বাপেকবিলাক থকা নাই, গতি সেই শিক্ষাটা মানে কে লে বার, সেটা তো মাক বাপেকক চিনি নোপা মানুষে আপনার মোক চিনি পাব পাইবনে, এই পৃথিবী ভাল পাব পাইবনে, বার এই কারণে একটা ফ্লাইটের তিনটা সিট তাতে বসে মোক সুদিছে, বোপা তুমি অসমৰ পাইছা, বোলো হয়, আপনার ইমান বয়সত কত আসলে বুঝছা, দুখর কথা কি কবা, লড়া দুটা, এটা থাকে অস্ট্রেলিয়াত এটা থাকে বাঙালোর, আমাক এগিলাস পানি দিওঁতা নাই, ইমান দুখে কৈছে। তেতিয়া মই কলো আইতা ককা তার বাবে আপনারা দুজনে দায়ী, এইকারণে দায়ী আপনি শিক্ষাটুকে তেনেকে দিছে, আপনি মনে রাখেনে আজু ককাহতর এই ফকরা যোগা নহয়, সঁচা কথা আছে, পু তুলু বোলে বুয়ারি মুখত দিল, যি তুলু জোয়াই মুখত লোক বুড়া বুড়ি খেল খাই থাকে, আপনার দুজনে দশা সেইটা অন্য নহয়। আপনি নিজ হাতে যখন ফরেস্ট বনাইছে, এখন ফরেস্ট প্রথম আরম্ভণি কেতিয়া কৰিছিল? 79 হয়, আৰু আপোনাৰ মনত আছেনে প্রথম জোপা গছ কি গছ লগাইছিল? এটো তাত প্রথম মানে বাঁ গছে ৰুৱা, বাঁ গছ লৈছিল মানে তাৰ হাপৰ মৃত্যু বেদনাতে সেইখন আবিৰ্ভাৱ হয়, মানে সেইটো বহু হিষ্ট্ৰিকেল এৰিয়া, ভাৰতৰ অন্তিমকণ যুদ্ধ ব্ৰিটিছ আৰু মানৰ তয়ামায় ৰণটো সেই হাবিতে হৈছিল, তাতে মগৰপুটি নামৰ ঠাই আছিল, 1826 খ্রিস্টাব্দ 24 ফেব্রুয়ারি নাখন উত্তর পূর্বাঞ্চল তেতিয়া ব্রিটিশের অধীন হয়, ভারতবর্ষ 200 বছর রাজত্ব করেছে, উত্তর পূর্বাঞ্চল মাত্র 125 বছরহে করেছে, তাকো পোকাই ভাই কাজিয়া নকরালে হয়তো অসমখন আজিও সাগে স্বাধীন হয়ে থাকলে, তেনেকাই মানে মনোবত আহে, মানে যেনে তেতিয়া দিনের পর দেখা পাওয়া যায়, মোর তাতে জন্ম, মানে সরুতে দেখিছিল যে ব্রিটিশের দিনের জাহাজঘাট আপার আসামের প্রথম রেলওয়ে স্টেশন জে পি আর আছে যোরহাটত, সেটা তাত আছিল, আর রেলওয়ে লাইনটো তাত আছিল, জাহাজঘাটটো ঢাকা হয়ে কলিকতা হয়ে জাহাজ ইয়াত বস্তু উঠা নামে আপার আসামটো ডিস্ট্রিবিউশন হয়, সরুতে মানে এইবার দেখেছিল, সেই কারণে সেই ঠাইবিলাক 1965 সনের পর 1970 সনের ভিতর 10 কিলোমিটার রাস্তা, সেই রেলওয়ে লাইন সেই আমার গাঁ সেই জাহাজঘাট সব উটুয়াই গেছে, ইয়ার পর জমা হয়ে গেল, কিমান সন? 1965 সনের বস্তু, যেটা মানে ক্লাস তৃতীয় শ্রেণীত, মানে মানে মূল মা দেউতাহন মাজুলীলে গুছি গেল, মানে যোরহাট জজ কোর্টের পেস্তা অনুপর ঠাকুর ঘর থেকে পড়িল ক্লাস তৃতীয়মান শ্রেণীরপর, যত পড়িছিল 90 নং বালিগাঁও প্রাথমিক বিদ্যালয়, তাত মানে কাষতে এজন বিজ্ঞানী আছে, তেও কৃষি বিজ্ঞানী হলেও বোটানিক্যাল বিভাগের প্রফেসর আছে আগতিয়া, তখেতের লোলে আমি একটা বেঞ্চতে বহু বহি, মানে গছ গছনি রা চাই চিকুটি ভাল পা বা জীব জন্তু ভাল পা হাতে কামে করে দেখাইছিল, যার বাবে কৈছিল গছপুলিটা রুলে নহয় গছপুলিটা রু প্রতিপালন করে ডাঙরীগল করে,
তেতিয়াহে হ'ব আৰু তেতিয়া গছ ৰুবলৈ দিয়ে পাণপুলি ৰুব পাণপুলি চবৰ হাতত নহয় পাণপুলি মোৰ হাতত খুব হয় সেইকাৰণে পঁচিছ পইচা দিয়ে পঁচিছ পইচাত সেই সময়ত ডেৰ কেজিমান বেদামগুটি পায় বেদামৰ লোভতে গাঁৱে গাঁৱে গৈ পাণপুলি ৰুব তাৰপৰা এদিন তেখেতে ক'লে তোৰ হাতটো ইমান ভাল তই এইটোকে কাম কৰিবি পৃথিৱীৰ ভাল মানুহ আৰু চাবি এইটো কৰোঁতে সাৱধান কুকুৰে বকি থাকিব হাতীয়ে ঘূৰি নাচায় আৰু বিশেষকৈ অসমীয়া জাতিটো হৈছে কেঁকুৰাৰ জীৱন লোক এইকাৰণে এইবোৰ ভক্ষ্যম তোৰ কামটো তই কৰি যায় তোক এতিয়া পাগল বুলি ক'ব এইবোৰ কৰি থকা দেখি সেই বুলি ক'ব তই এইবোৰ ভক্ষ্যম তোৰ কামটোৱে তই কৰি থাকে দৈনিক জৰুমে যিটো কলিতাই লিখিলে সেই হাতীজুমে বিশ্বৰ দৰবাৰ হাতীজুম 2008 চনত যেতিয়া আহিল তাৰমানে ইয়াৰ বুঢ়া মানুহবিলাকক সোধে ফটোকাৰ পৰা আহিছিল তেওঁ দৈনিক জৰুমে সাংবাদিকো কৰিছিল ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ কৰে তেওঁ চৰাই চিৰিকটি খুব ভাল পায় ফটো মাৰি বুঢ়া মানুহ এজনে কয় ইয়াত কি চৰাই পাবি এই মুনাই নামৰ মানুহ এজন আছে কাঠনিবাৰী তাত ঢেৰ চৰাই আছে তাতে যাবলৈ সেই তেনেকৈ আৱিষ্কাৰ কৰে তাৰপিছত সেইটো আৱিষ্কাৰ কৰিবলৈ গৈ আপোনাৰ শদিয়াৰ পৰা ধুবলৈ গৱেষণা কৰিব লগা হ'ল এনেকুৱা গঢ়া কোনোবা আছে নেকি বা ভাৰতবৰ্ষত আছে নেকি তেতিয়া ডিএফও যোৱাটোৰ আছিলে তেখেতে ক'লে বোলে তেনেকুৱা মানুহ ভাৰত অসমত নাই কিন্তু ভাৰত নাই পৃথিৱীত হ'ব নাই সন্দেহ আছে তেখেতে এইটো হেৰি কৰিছে তেনেকুৱা আৰ্টিকলটো 2010 চনৰ দুবছৰ গৱেষণা কৰাৰ পাছত 2010 চনৰ 25 জানুৱাৰী দিনাখন দৈনিক জনমীয় আৰ্টিকলটো ওলোৱাৰ লগে লগে দূৰদৰ্শনে DY365i টাইমছ অফ ইণ্ডিয়াই টাইমছ অফ ইণ্ডিয়া অহাৰ লগে লগে জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিৰ ধৰিত্ৰী দিৱসৰ দিনা তিনিদিন তিনি ৰাতিৰ প্ৰতিটো গছ গছনি প্ৰতিটো চৰাই চিৰিকটি প্ৰতিটো জীৱ জন্তুৰ বিষয়ে অধ্যয়ন কৰি ভাৰতলৈ প্ৰথম বাৰখনে ফৰেষ্ট মেন অফ ইণ্ডিয়া সন্মান দিছে 2012 চনত তাৰপৰা আকৌ APJ আব্দুল কালাম ছাৰে দিছে এসপ্তাহ পিছতে আৰু তাৰপৰা ইণ্ডিয়ান ইনষ্টিটিউট অফ ফৰেষ্ট মেডন ভূপাল তাত দিছে সেইবোৰ দি দি আৰু গৈ আছোগৈ আৰু ওপৰলৈ জীৱনটো হৰিণা শতাধিক হৰিণ আছে তাত বিভিন্ন প্ৰজাতি ঢেকীয়া পুঠিয়া 4টামান আছে বেছিভাগ থাকিব নোৱাৰে নহয় ঢেকীয়া পুঠিয়া পৰা কাজিয়া কৰি মৰে নিজে নিজে গড় আহে আৰু ডেৰশ হাতী এতিয়া 4টাহে হাতী আছে হাতী বাকীবোৰ আহিব চাগে আহি আকৌ গুচি যায় না বৰমন্ত পাহাৰত নাই নাই নাযায় এইকেইদিন আজি 4 মাহ হৈ গ'ল যোৱাই নাই অধ্যয়ন কৰি ভাৰতলৈ প্ৰথমবাৰৰ কাৰণে ফৰেষ্ট মেন অফ ইণ্ডিয়া সন্মান দিছে তেতিয়া দিওঁতে কৈছিল আপকা ছাবজেক্ট হেড স্কুল এণ্ড কলেজ ইউনিভাৰ্চিটি বৰা বৰা মিটিং মে মত যায় ইয়ে নহীঁ ইণ্ডিয়া মে ইনভাইট কৰেগা এছেই নহীঁ হে অল অভাৰ ৱৰ্ল্ড অফ ইনভাইট কিক আপ জানে পৰেগা তাৰ পাছতে এসপ্তাহ পিছতে APJ আব্দুল কালাম ছাৰে মূৰত হাত দি কৈছিল বিশ্বৰ এটাতকৈ ভাল কাম কৰাৰ কাৰণে তোমাক 60 কেজি ডায়মণ্ড শ্বেয়াৰ 2,00,000 টকা চেক দিছোঁ বিশ্ববাসীৰ কাৰণে কৰিবলৈ কৈছে আপকা ছাবজেক্ট এণ্ড স্কুল এণ্ড কলেজ ইউনিভাৰ্চিটি তেখেতেও একেটা কথাই কৈছে অকল ভাৰতবৰ্ষত মাতিলেই যাব লাগে সেইটো নহয় পৃথিৱীয়ে মাতিলেই যাব লাগে স্কুল কলেজ সেইদিনাৰ পৰা তেখেতে দিয়াৰ 20 সপ্তাহৰ পৰা বিদেশ ছাত্ৰ তেনেকুৱাকৈ যাব লগা হয় এতিয়ালৈকে কেইখনমান দেশলৈ গৈছে আপুনি ফ্ৰান্সলৈ দুবাৰ গৈছে বিশ্বকৰ্মা ইভেন গ্লোবেল কনফাৰেন্স ইকনমিক ফ্ৰম ক্লাইমেট চেঞ্জ আৰবত গৈছোঁ টাইৱান চাইনা বাংলাদেশ আৰব এইবোৰত গৈছোঁ ইয়াৰ পিছতে স্পেইন আফ্ৰিকা এইবোৰ যাব লাগে আকৌ বাংলাদেশ ইউনিভাৰ্চিটি আকৌ যাবলৈ ঢাকা এইটো যোৱা বছৰে আছিলে এতিয়া লকডাউনত এতিয়া আকৌ 29 নৱেম্বৰত এতিয়া চাফিয়া মেডামে যিখন চাইলেণ্ট হেৰি কিতাপ এখন গোল্ড মেডেল পাইছে USAত শিক্ষা দিছে সেই কিতাপখনে মানে বহুত মেডেল পালে সেইকাৰণে এৱাৰ্ড এটা দিব বম্বে 29 নৱেম্বৰ আহিব
এতিয়া নগৰীয়া বাকীৰ কাৰণে নগৰীয়া নগৰীয়া বাকীৰ কাৰণে তাতটো ওখ প্ৰজাতি গছ ৰুব নোৱাৰি হয় সেইটো চাপৰ বিধ কৃষ্ণচূড়াবোৰ চাপৰ হয় বা মধুৰাম গছবোৰ চাপৰ হয় ফল মূলৰ গছবোৰ যদি ৰুৱে সেই ফল মূলবিলাক কি হয় চৰাই চিৰিকটিবোৰ আহি যায় নগৰ মাজলৈকে আহিব তেনেকুৱাবিলাক বাছি ল'ব লাগিব যাতে ওখ গছ ৰুলে ক্লাইমেট চেঞ্জত বাৰামূলি কেতিয়া হ'ব কেতিয়া ঘৰ ভাঙিব কেতিয়া ৰাস্তা পুলি ভাঙিব ঠিক নাই আৰু স্কুলৰ ফাণ্ডতো সেইবোৰ ৰুব লাগে বাউণ্ডেৰী বিল্ডিঙৰ কাষত সেইটোৰ পৰা সমস্যা বহুত হৈছে এতিয়া আমাৰ তেনেকুৱা সমস্যাবোৰ অহাৰ কাৰণে সেইবোৰ নেচাৰেল পুলি ৰুব লাগে সদায় এই যে মহাৰাষ্ট্ৰ বস্তু আনি অসমতো বহি নালাগে আৰু ইয়াত কৈছে আমাৰ ইয়াত বিশ্ব সন্মিলন পাতিছিলে আশ্ৰমত তেতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা ফকিব আহি কৈছে আসাম এই পেচাব কৰণে কেবি জমিন নাই মই তেতিয়া বুজি পাই পেলাই বালিত পেচাব খুৱাইছোঁ তাৰমানে চব আয়ুৰ্বেদিক ঔষধে পৰা য'ত আয়ুৰ্বেদিক ঔষধ থাকিব তাতে ৱাইল্ড এনিমেল চৰাই চিৰিকটি উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত চিতমাত্ৰ অসমখনেই আছে আৰু পৃথিৱীখন ঘূৰিছোঁ অসমৰ দৰে বায়'ডাইভাৰ্চিটি থকা ক'তো নাই অসমলৈ পৰ্যটক কিয় আহে কি কাৰণে আহে তেওঁলোকৰ আয়ুস ৰেখাটো বাঢ়ি যায় দুদিন সেইকাৰণে ইয়ালৈ আহে মানে প্ৰদূষণমুক্ত ইয়াত থকা গছ গছনি ইয়াত থকা চৰাই চিৰিকটি ইয়াত থকা জীৱ জন্তু চাবলৈ আহে মানুহ চাবলৈতো নাহে মানে সেইকাৰণে আমি যিবোৰ আছে সেই সম্পদবিলাক সংৰক্ষণ কৰা প্ৰত্যেকজন অসমৰ 3,20,00,000 মানুহৰ কৰ্তব্য অকল মোৰে নহয় এইবিলাক কৰিব পাৰিলে আমাৰ সুন্দৰ অসমখন আৰু পৰ্যটকৰ বিকাশৰ অবিহনে দেশৰ উন্নতি সাধন হ'ব চেম টু চেম কেৰেলা আৰু অসম যদি তাত গ্ৰেজুৱেশ্যন লৈ ঘৰে ঘৰে পৰ্যটক 100 ৰাখিব পাৰে আৰু সিহঁতৰ প্ৰশাসনত চাকৰি কৰাবিলাকহে যায় চাকৰি বিচাৰে নহ'লে ঘৰে ঘৰে পৰ্যটক থাকে মানে সিহঁতৰ আমাৰ ঘৰবোৰ যেনেকুৱা কেৰেলা ঘৰবোৰ তেনেকুৱা গছ গছনিবোৰ তেনেকুৱা বায়'ডাইভাৰ্চিটি একে সিহঁত ইমান ডেভেলপ হ'ব পাৰে আমি আমি কিয় ইউনিটি উইথ দ্য ব্লাড ডোনাৰ্ছ অসম মংগলদৈ কেন্দ্ৰীয় সমিতি হৈ আমাৰ লগত আছে প্ৰণৱজ্যোতি সাহা আমাৰ উপদেষ্টা জয়প্ৰকাশ শৰ্মা ধ্ৰুৱজ্যোতি বৰা আৰু ৰাতুল ডেকা আজি আমি অতি সৌভাগ্যৱান অসম গৌৰৱ নহয় ভাৰত গৌৰৱ নহয় পৃথিৱী গৌৰৱ যি আমাৰ এক সপোন আছিল যে ছাৰৰ সান্নিধ্য ছাৰৰ সৈতে কিছু কথা পাতিম ছাৰৰ লগত কিছু অন্তৰংগ আলাপ কৰিম পৃথিৱীৰ সমস্ত জীৱকুলৰ যি প্ৰয়োজন সেইটোৱে হৈছে অক্সিজেন আৰু সেইটো আমাৰ সম্ভৱ হৈছে একমাত্ৰ গছ বা বৃক্ষৰ এই চাগতে ছাৰক প্ৰণাম জনাই মই ইউনিটি উইথ দ্য ব্লাড ডোনাৰ্ছৰ অসমৰ হৈ ছাৰলৈ প্ৰণাম জনাইছোঁ আমাৰ লগতে উঠি অহা আৰু কেইবা প্ৰজন্মলৈকে যেন আমাৰ ৰোল মডেল হৈ থাকে সেইটো মই বিচাৰি আশা কৰিছোঁ আৰু তেখেতৰ পৰা আমি ইউনিটি উইথ দ্য ব্লাড ডোনাৰ্ছৰ সমূহ কৰ্মকৰ্তাই অনাগত দিনত যাতে সামাজিকভাৱে আৰু ভাল কাম কৰি যাব পাৰোঁ তাৰ বাবেও আশীৰ্বাদ বিচাৰি মই তেখেতৰ ওচৰত সেৱা জনাইছোঁ ধন্যবাদ ইউনিটি ব্লাড বেংকৰ সকলো সদস্যলৈ মোৰ আন্তৰিক শ্ৰদ্ধা থাকিল বিশেষকৈ আপোনালোকে বহুত ভাল পদক্ষেপ লৈছে যিহেতু সেইটো লোৱাৰ আগতে এটা কথাই মনলৈ ৰখা দৰকাৰ যে অক্সিজেনৰ অবিহনে ব্লাড বেংক খুলিব নোৱাৰে সেইকাৰণে আপোনালোকৰ ব্লাড বেংকৰ থ্ৰুৱেদি যিসকল নৱপ্ৰজন্মৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক মনোযোগ দি মনোযোগ আকৰ্ষণ কৰি জনাব যে আগতেই জন্মতিথিত আগত কি কৈছিল কেক কাটিছিল এতিয়া জন্মতিথিদিনা এজোপা গছ ৰুব লাগিব আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকক ইনভাইট কৰে মতাৰ লগে লগে তেওঁলোকক এজোপা এজোপা গছপুলি ৰুৱক ৰুই পেলাই এই পৃথিৱীখন সেউজীকৰণ কৰক তেতিয়া ৰক্তদানৰ গছ থাকিলে ৰক্তদান দিব পাৰিব আৰু সকলোৱে সেইটো পদক্ষেপ ল'লে সুন্দৰ পৃথিৱীখন সুন্দৰকৈ গঢ়িব বুলি আশা থাকিল আৰু আপোনালোকৰ সেই পদক্ষেপে সমগ্ৰ অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ যি পদক্ষেপ লওক আৰু সেইখিনি বহু কৃতকাৰ্যতা সফলতা লাভ কৰিব বুলি মই আশাৰে বাট চাওঁ।